দুপৰ সংবাদৰ সৈতে ষ্টুডিঅত মই পাপৰি ব্ৰেকিং নিউজ হিমন্ত বিশ্ব শর্মাৰ মন্ত্ৰীসভা সম্প্ৰসাৰণ 15 আগষ্টৰ পূৰ্বেই হ'ব মন্ত্ৰীসভা সম্প্ৰসাৰণ সৰ্বাধিক উন্নয়নলৈ বৃদ্ধি পাব পাৰে মন্ত্ৰীসভা ঘোষণা কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শর্মাই এই মুহূৰ্তৰ ব্ৰেকিং নিউজ হিমন্ত বিশ্ব শর্মাৰ মন্ত্ৰীসভাৰ সম্প্ৰসাৰণ ঘটিব 15 আগষ্টৰ পূৰ্বেই হ'ব মন্ত্ৰীসভা সম্প্ৰসাৰণ সৰ্বাধিক উন্নয়নলৈ বৃদ্ধি পাব পাৰে মন্ত্ৰীসভা ঘোষণা কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শর্মাই আজি কিছুদিন পূৰ্বে যেতিয়া ডক্টৰ হলনি কৰা হৈছিলে কেশব মহন্তক স্বাস্থ্যৰ পৰা নি পৰিবহন বিভাগত তেওঁক যেতিয়া দায়িত্ব দিয়া হৈছিলে পৰিবহন শুক্লবৈদ্যৰ যিকেইটা বিভাগ আছিল তাত কেশব মহন্তক দায়িত্ব দি দিয়া হৈছিলে আৰু স্বাস্থ্য বিভাগটো মুখ্যমন্ত্ৰীৰ হাতলৈ গৈছিলে কিন্তু এতিয়া যিহেতু মন্ত্ৰীসভাৰ সম্প্ৰসাৰণৰ কথা কৈ থকা হৈছিলে গতিকে সৰ্বাধিক উন্নয়নলৈ বৃদ্ধি পাব মন্ত্ৰীসভাৰ সম্প্ৰসাৰণ আৰু 15 আগষ্টৰ পূৰ্বে ৰাজ্যৰ মন্ত্ৰীসভাৰ সম্প্ৰসাৰণ15 আগষ্টৰ ঠিক আশে পাশে জনিয়াটো 19 জনিয়াই হব লাগিব সংবিধান মতে তাতকৈতো আৰু বাঢ়িব নোৱাৰে গতিকে ইয়াৰ ভিতৰতে কেজৰিৱালৰ জামিনত ন্যায়ালয়ৰ স্থগিতাদেশ দিল্লী উচ্চ ন্যায়ালয়ে স্থগিতাদেশ দিলে দিল্লীৰ ৰাউজ এভিনিউ আদালতে বৃহস্পতিবাৰে দিয়া কেজৰিৱালৰ জামিন মঞ্জুৰ কৰি দিয়া ৰায়ত জামিনৰ বিৰুদ্ধে উচ্চ ন্যায়ালয়ৰ দুৱাৰস্থ হৈছিল ইডি আৰু ইডিৰ অভিযোগ যে নিম্ন আদালতে আমাৰ কথা নুশুনিলে শুনানি সম্পন্ন নোহোৱা পৰ্যন্ত জামিনত স্থগিতাদেশ জাৰি কৰা হৈছে আজি যিহেতু মুকলি আকাশৰ তললৈ অহাৰ কথা আছিলে দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালৰ বৰ্তমান স্থগিতাদেশ জাৰি কৰা হৈছে 1 লাখ বণ্ডত তেওঁৰ সন্ধিয়াৰ ভাগলৈ জামিনত মুকলি হ'লহেঁতেন আৰু যাৰ বাবে কালি দেখিবলৈ পোৱা গৈছিল ফটকা ফুটাই আগতীয়াকৈ দীপাৱলী উদযাপন কৰিছিলে আপৰ সদস্য নেতা কৰ্মীসকলে যথেষ্ট উৎসাহিত হৈ পৰিছিল তেওঁলোক কিন্তু এতিয়া বৰ্তমান যিহেতু কোৰ্ট ৰুমত চলি আছে যুক্তিতৰ্ক আৰু ইয়াত অৰবিন্দ কেজৰিৱালৰ অধিবক্তাগৰাকীয়ে কিছু ভাষ্য দিছে আৰু ইফালে যিহেতু ইডিৰ অধিবক্তাগৰাকীয়ে ইতিমধ্যে এছ বি ৰাজুৱে কৈছে যে আমাক নিম্ন আদালতে সময় নিদিলে আৰু তাৰ উত্তৰ সাপেক্ষে অৰবিন্দ কেজৰিৱালৰ অধিবক্তাই কৈছে যে আপোনালোকক 7 ঘণ্টা সময় দিয়া হৈছিলে মুঠৰ ওপৰত বৰ্তমান কোৰ্ট ৰুমত চলি আছে যুক্তিতৰ্ক আৰু ইতিমধ্যে আমি কৈছোৱে যে ৰাউজ এভিনিউ আদালতে বৃহস্পতিবাৰে যি কেজৰিৱালক জামিন দিছিল মঞ্জুৰ কৰিছিল তাত বৰ্তমান সেই জামিনৰ বিৰুদ্ধে উচ্চ ন্যায়ালয়ৰ দ্বাৰস্থ হোৱা ইডিয়ে জনালে নিম্ন আদালতে আমাৰ কথা নুশুনিলে আৰু এতিয়া যিখিনি খবৰ দিল্লী হাইকৰ্টে দিল্লী উচ্চ ন্যায়ালয়ে স্থগিতাদেশ জাৰি কৰিছে এই জামিনত সুনীল গগৈ কাণ্ডৰ তদন্ত কোন দিশে সুনীল গগৈক পলাতক ঘোষণা কৰা হৈছে খবৰ দিওঁতাজনক 50,000 টকা দিয়া হ'ব আৰক্ষীৰ ঘোষণা আজি তৃতীয়টো দিনাও জেৰাৰ সন্মুখীন হৈছে সুনীল গগৈৰ পত্নী আৰু পুত্ৰ আজি ঢকুৱাখানা আৰক্ষী থানাত উপস্থিত হৈছে পত্নী পুষ্পা গগৈ পুত্ৰ সৌৰভ গগৈ দুদিন ধৰি জেৰাৰ সন্মুখীন হৈছে একেখিনি প্ৰশ্নৰ উত্তৰে তেওঁলোকে দি আছে শীৰ্ষ আৰক্ষী বিষয়াই পৃথকে পৃথকে জেৰা চলাই আছে বৰ্তমান সাময়িকভাৱে পুত্ৰক যাবলৈ দিয়া হৈছে সৌৰভ গগৈক কিন্তু এতিয়াও আৰক্ষীৰ জিম্মাত আছে পুষ্পা গগৈ পুষ্পা গগৈ কিছু অসুস্থ হৈ পৰিছে শ্বাস প্ৰশ্বাস লোৱাত তেওঁৰ কিছু অসুবিধা হৈছে তেওঁলোকে কৈছে যে আমি একেখিনি কথাই কৈ আছোঁ ঘটনাটো কি ঘটিছে তেওঁলোকে নাজানে ইমান দিনে তেওঁলোকে সেই মৃতদেহ তেওঁলোকৰ স্বামী বা তেওঁলোকৰ পিতৃ বুলিয়ে ভাবি আহিছিল কিন্তু ডি এন এ ৰিপৰ্টৰ পিছত তেওঁলোকে জানিছে যে সেয়া প্ৰকৃততে জাহাংগীৰৰ আছিল গতিকে পুত্ৰই কৈছে যে জাহাংগীৰ খুৰাক যেনেধৰণে হত্যা কৰা হ'ল হয়তো মোৰ পিতৃকো তেনেধৰণে হত্যা কৰা হৈছে গতিকে তৃতীয় পক্ষ থাকিব পাৰে কিন্তু ক্লুলেছ আৰক্ষী 21 দিনৰ আৰক্ষীয়ে সন্ধান উলিয়াব পৰা নাই সুনীল গগৈৰ আজিও তৃতীয়টো পুখুৰীত বৰ্তমান সিঁচি থকা হৈছে ছিন্নমুণ্ডৰ সন্ধানত ইফালে ঢকুৱাখানা কাণ্ডৰ মূল অভিযুক্ত সুনীল গগৈক পলাতক ঘোষণা কৰা হৈছে লখিমপুৰ আৰক্ষীয়ে পলাতক ঘোষণা কৰিছে 1 জুনৰ পৰা পলাতক অৱস্থাত আছে সুনীল গগৈৰ সন্ধান দিওঁতালৈ 50,000 টকাৰ পুৰস্কাৰ ঘোষণা কৰা হৈছে আৰক্ষীয়ে গোপনে ৰাখিব সুনীলৰ সন্ধান দিওঁতাৰ পৰিচয়
পানী সিঁচি ছিন্নমুণ্ড উদ্ধাৰৰ চেষ্টা চলাই থকা হৈছে। এক জুনত উদ্ধাৰ হৈছিল জাহাংগীৰৰ মুণ্ডহীন মৃতদেহ আৰু তাৰ পিছতে জাহাংগীৰ বুলি কোৱা পাছত প্ৰমাণ হ'ল ডি এন এ ৰিপৰ্টৰ পিছত প্ৰথমতে সুনীল গগৈ বুলি ভবা হৈছিলে, কিন্তু তেতিয়াৰ পৰা সুনীল গগৈও সন্ধানহীন হৈ আছে। আজিলৈকে সুনীল গগৈৰ সন্ধান উলিয়াবলৈ সক্ষম হোৱা নাই। এফালে সুনীল গগৈৰ বাসগৃহত থকা দুটাকৈ পুখুৰী সিঁচি পেলাইছে, ছিন্নমুণ্ড এতিয়ালৈকে উদ্ধাৰ হোৱা নাই। দীপাংকৰ আমাৰ সৈতে পোনপটীয়া কৈ আছে, এই মুহূৰ্তৰ আপডেট জনাব দীপাংকৰ। নিশ্চয় পাপৰি, সময় বাগৰি গৈছে, কিন্তু ৰহস্যৰ মাজত থকা এই সুনীল কাণ্ডৰ কিন্তু কোনো এটা ক্লু এই মুহূৰ্তলৈকে আৰক্ষীয়ে লাভ কৰিবলৈ সক্ষম হোৱা নাই। সেয়া ডাঙৰ এটা প্ৰত্যাহ্বানৰ মাজত আৰক্ষীয়ে আগবাঢ়িলেও কিন্তু নিৰ্লজ্জ বা নিৰ্বিকাৰ ভূমিকাত বৰ্তমান আমি লখিমপুৰ আৰক্ষীক দেখিবলৈ পাইছোঁ। কাৰণ সময় বাগৰি গৈছে, নাটকখনৰ যেন স্ক্ৰিপ্ট ৰাইটাৰে নতুন নতুন কাহিনী লিখি গৈছে, বিভিন্নজনে বিভিন্নভাৱে বিষয়টোক উপস্থাপন কৰিব বিচাৰিছে, কিন্তু বাৰম্বাৰ সুনীল গগৈৰ পত্নী আৰু পুত্ৰক প্ৰেচাৰাইজ কৰা হৈছে যে তেওঁলোকে কিবা প্ৰকাৰে ঘটনাটো তেওঁলোকে স্বীকাৰক, তেওঁলোকে মানি লওক যে হয় তেওঁলোকে এই সমগ্ৰ ঘটনা তেওঁলোকে জানে। কিন্তু আচৰিত কথা, যোৱা তিনিটা দিন ধৰি পৃথকে পৃথকে সুনীল গগৈৰ পত্নী পুষ্পা আৰু পুত্ৰ সৌৰভক জেৰা চলালেও কিন্তু এই মুহূৰ্তলৈকে আৰক্ষীয়ে কোনো এটা ক্লুৱে লাভ কৰিবলৈ সক্ষম হোৱা নাই। কাৰণ লখিমপুৰৰ সদৰ যদি আমি চাওঁ, তেতিয়াহ'লে লখিমপুৰ টাউনৰ পৰা ঢকুৱাখনাৰ দূৰত্ব প্ৰায় 80 কিলোমিটাৰ। কিন্তু 80 কিলোমিটাৰ দূৰত্বৰ কিন্তু আমি তিনিটা দিনৰ যদি ছবি চাওঁ, তেতিয়াহ'লে কেৱল ঢকুৱাখনাৰ যিগৰাকী সমগ্ৰ ঘটনাৰ এগৰাকী এছ আই পৰ্যায়ৰ আয় হয় তদন্তকাৰী বিষয়া আৰু এগৰাকী অচিৰ নেতৃত্বতে এই সমগ্ৰ গোচৰটো কেৱল সীমাবদ্ধতাৰ মাজত আছে। আমি যদি বিস্তৃত কিছু যদি আগুৱাই চাওঁ, তেতিয়াহ'লে কোনো এজন শীৰ্ষ আৰক্ষী বিষয়াই কিন্তু এই কাহিনীৰ মাজত, এই ঘটনাৰ তদন্তৰ মাজত কিন্তু ইনভলভমেণ্ট তেওঁলোকৰ কিন্তু দেখিবলৈ পোৱা যোৱা নাই। গতিকে কি ধৰণে তেওঁলোকে পুখুৰী সিঁচিছে, কি ধৰণে তেওঁলোকে ওপৰজুপুৰি সুনীলৰ পত্নী বা পুত্ৰক জেৰা চলাইছে, কি উলিয়াব বিচাৰিছে বা ক্লুলেছ হৈ পৰা আৰক্ষীয়ে ইয়াৰ আগৰ প্ৰত্যাহ্বান কিদৰে গ্ৰহণ কৰিব, কিন্তু এই মুহূৰ্তত কোনো কিন্তু কাহিনীটোৰ শেষৰ ফালে কিন্তু আমি গৈ পাব যে আৰক্ষীয়ে সেয়া কিন্তু আমি মুহূৰ্তত দেখিবলৈ সক্ষম হোৱা নাই। আৰক্ষীয়ে বাৰম্বাৰ তেওঁলোকৰ সফলতাৰ কথা যদি দম্ভালি মাৰিব বিচাৰিছে, সেয়া আমি ক'ম যে 18 তাৰিখে লখিমপুৰৰ এছ পি গৰাকীয়ে লখিমপুৰৰ সদৰত বহি সদায় তেওঁ ডাঙৰ ডাঙৰ কথাৰে সংবাদমেল সম্বোধন কৰিলে, কিন্তু 18 তাৰিখৰ পৰা আমি ইমানখিনি বুজিব পাৰোঁ দীপাংকৰ যে প্ৰকৃত দোষী বা যিয়ে নহওক, যদি সুনীল গগৈ দোষী, সুনীল গগৈকো এতিয়ালৈকে বিচাৰি উলিয়াব পৰা নাই। 21টা দিন হ'ল, ক'ত আছে, কি কৰিছে, কেনেধৰণে পলায়ন কৰিছে, সেয়া এতিয়ালৈকে আৰক্ষীৰ হাতত কোনো খবৰ নাই। ওলোটা আৰক্ষীয়ে পুৰস্কাৰ ঘোষণা কৰিছে, আনহাতে তেওঁলোকৰ পৰিয়ালে কৈছে এটা তৃতীয় পক্ষ জড়িত হৈ আছে। এইখিনি বিষয়েও জানিম। নিশ্চয় আৰক্ষীয়ে যে নিৰ্বিকাৰ বা তেওঁলোক যে অসহায় হৈ পৰিছে, সেই কথাটোত এটা কথাই প্ৰমাণ হয় যে তেওঁলোকে ভাৰতবৰ্ষকে জনাজাত কৰি লখিমপুৰ আৰক্ষীয়ে নিজৰ দুৰ্বলতাৰ ছবিখন প্ৰকাশ কৰিছে। কাৰণ 50,000 টকা তেওঁলোকে এৱাৰ্ডৰ কথা ঘোষণা কৰিছে, পুৰস্কৃত কৰিব, সন্ধান দিয়তাজনৰ পৰিচয় গোপনে ৰাখিব, এই ধৰণৰ নাটক বহু দেখিলোঁ আমি, ধৰি লওক আমাৰ ৰিপৰ্টিঙৰ জীৱনত। কিন্তু এই লখিমপুৰ কাণ্ডৰ যিটো ঘটনাৰ কিন্তু যিটো এণ্ডিং পইণ্ট, সেই যে কেতিয়াবা পাবগৈ নে আৰক্ষীয়ে ইয়াতেই সমগ্ৰ তদন্ত প্ৰক্ৰিয়া ক্লজ কৰিব, সেয়া এটা সন্দেহ হৈছে গোটেই বিষয়টোক লৈ। কাৰণ জাহাংগীৰৰ যিগৰাকী ভাতৃ জাহাৰুল, তেওঁক বৰ্তমান আৰক্ষীয়ে বন্দী কৰি ৰাখিছে, যাতে তেওঁ থানাৰ পৰা ওলাই আহি যাতে সংবাদ মাধ্যমৰ কেমেৰাৰ সন্মুখত কিবা মন্তব্য দিয়ে। ৰহস্য সৃষ্টি আৰক্ষীয়ে নিজে কৰিছে যেন বোধ হৈছে দীপাংকৰ। আৰু এটা কথা, শেষ প্ৰশ্নটো কৰিম, বৰ্তমান পত্নী ক'ত আছে, পুত্ৰ ক'ত আছে, ভতিজা ক'ত আছে, আৰক্ষী বৰ্তমান থানাত কি কি চলি আছে, অকণমান সেই বিষয়ে জানিম। নিশ্চয় সাময়িকভাৱে বৰ্তমান সুনীল গগৈৰ পুত্ৰ সৌৰভ গগৈক বৰ্তমান থানাৰ পৰা যাবলৈ দিছে। পত্নীক বৰ্তমান আজি তৃতীয় দিনটো বৰ্তমান তেওঁলোকক জেৰা চলাই আছে। প্ৰথম দিনে 10 ঘণ্টা, যোৱাকালি যদি বৃহস্পতিবাৰে চাওঁ 11 ঘণ্টা, আৰু আজি যদি চাওঁ তেতিয়াহ'লে ৰাতিপুৱা 10 বজাৰ পৰা এতিয়া 12 বাজি উকলি গৈছে, এই মুহূৰ্ততো পত্নীক জেৰা চলাই থকা হৈছে। কিন্তু জানি আচৰিত হ'ব দৰ্শকসকলে যে যিটো আৰক্ষী বিষয়া, যিগৰাকী আৰক্ষী বিষয়া এই সমগ্ৰ ঘটনাৰ তেওঁ তদন্ত কৰি আছে, তেওঁ আজি ফিল্ডত পুখুৰী সিঁচিবলৈ গৈছে। খুব লাজ লগা কাণ্ড লখিমপুৰ আৰক্ষীৰ বাবে, কাৰণ তেওঁলোকে যিমানেই দিন আগৰি গৈছে, নতুন নতুন ঘটনাৰ টুইষ্ট আহি আছে, কিন্তু তাৰে মাজত কিন্তু লখিমপুৰৰ পৰা শীৰ্ষ আৰক্ষী বিষয়া কোনোবা আহিব, উচ্চ পদস্থ বিষয়া কোনোবা আহিব, সমগ্ৰ বিষয়টো যিটো ক্লুলেছ হৈ আছে। পাপৰি, তাকেই কৈছোঁ যে 18 তাৰিখে পাপৰি লখিমপুৰৰ সদৰৰ পৰাই এছ পি গৰাকীয়ে সদম্বে তেওঁ সংবাদমেল সম্বোধন কৰি তেওঁ জনাই দিলে যে জাহাংগীৰৰ মৃতদেহ 41 লাখ টকাৰ বীমা ইত্যাদি ইত্যাদি। কিন্তু তাৰপিছত 18 তাৰিখৰ পৰা যদি আমি 21 তাৰিখলৈকে চাওঁ, তেতিয়াহ'লে কোনো সৎ সাহস নাই এছ পি গৰাকীৰ। কৈছোঁ যে তেওঁ এখন সংবাদমেল দিয়ক, আমি প্ৰশ্ন কৰিম, উত্তৰ দিবলৈ যদি সাহস আছে তেওঁলোকে দিয়ক। কাৰণ লখিমপুৰ আৰক্ষীৰ দুৰ্বলতাৰ ছবিখন ক্ৰমে স্পষ্ট হৈ পৰিছে। আমি সেই কথা ক'ব বিচাৰিছোঁ যে কি কোন দিশে তেওঁলোকে গৈ বৰ্তমান উপনীত হৈছে তেওঁলোকে এতিয়ালৈকে জনোৱা নাই। দীপাংকৰ দৃষ্টি নিবদ্ধ ৰাখিব, আপোনাক ধন্যবাদ জনাম। এই মুহূৰ্তত পুখুৰী সিঁচা হৈছে, কিন্তু এতিয়ালৈকে ছিন্নমুণ্ড বিচাৰি উলিয়াবলৈও সক্ষম হোৱা নাই, সক্ষম হোৱা নাই সুনীল গগৈকো বিচাৰি উলিয়াবলৈ। পত্নীক জেৰা আজিও চলোৱা হৈছে, পুত্ৰক এৰি দিয়া হৈছে। খবৰ অব্যাহত ৰাখিম, সময় বিৰতি।
মাই থান ষ্টিল নহয়। অঁ ওচৰ চুবুৰীয়াসকলে ভয়ংকৰ হৈ পৰিছে বান পৰিস্থিতি। করিমগঞ্জত বান পৰিস্থিতি ক্রমাৎ ভয়াবহ হৈ উঠিছে। ফেনে ফুটুকাৰে বাঢ়ি অহা লংগাই নৈৰ বাঢ়নী পানীত উটি গল এটা পথ। লংগাই নৈৰ কোবাল খুঁটে উটুৱাই নিয়ে নীলাম বজাৰ, ফকিৰা বজাৰ, গড়কাপ্তানি পথটোৰ কিছু অংশ। পথটোৰ প্ৰায় 10 মিটাৰমান উটুৱাই নিয়াৰ ফলত বিচ্ছিন্ন হৈ পৰিছে যোগাযোগ ব্যৱস্থা। কেইবাখনো গাঁৱলৈ যোৱা একমাত্ৰ পথটো উটুৱাই নিয়াৰ ফলত সহস্ৰাধিক লোকৰ মাজত হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হৈছে। অঞ্চলটোত ব্যাহত হৈ পৰিছে যোগাযোগ ব্যৱস্থা। পথটো উটাই নিয়াৰ ফলত দুয়োফালে আবদ্ধ হৈ পৰিছে যান বাহনসমূহ। ইফালে প্ৰশাসনে ফকিৰা বজাৰ, নীলাম বজাৰ পথত সকলো ধৰণৰ যান বাহনৰ চলাচল অনিৰ্দিষ্টকাললৈ বন্ধ কৰি দিছে। আপনি কব গেলে ইয়াত কমসে কম 1 লাখ মানুহ যাওয়ার রাস্তা। আপনি মই যাইছিল নাথু নয়াবাজার এন্টায় এরিয়া। আজি বরগুণ হওয়ার আগতে ইমান কমপ্লেন দিয়ে আছে ডিপার্টমেন্টর ডিসির পরা গই আছে। এখানে এটা জায়গা নাই, 4-5টা আপনি সব ওই রাস্তা বেয়াতে বান্ধি আছে ডিপার্টমেন্টের ল্যাঙ্গুয়েজের কারণে। আজি মর পুরা এটু অঞ্চল পুরা ফ্লাড এফেক্টেড হয়ে আছে, রাস্তা বন্ধ হয়ে আছে, মানুষ বিমার সিমার আছে, মরা হয়েছে। আমার ফ্লাড ফ্লাডে কিনা রিলিফ ক্যাম্পত খাবলে জিনিস পাঠাবলে ডিপার্টমেন্টে যাব নোয়ারা হয়েছে, রাস্তাটা বেলেগ। এতিয়া ডিপার্টমেন্টের মানুষ আইসে কয়েছে এতিয়া বানাবো, কেনবা বানাবো সব রাস্তা তো এনে ভাঙ্গি গিয়ে আছে। খালি একটা জায়গা নাই, আরো ভাঙ্গি দেয় 4-5টা রাস্তা। আপনি সব পুরো অঞ্চল বেয়া হয়ে আছে, একটা মাত্র রাস্তা আছে। করিমগঞ্জত বান পরিস্থিতি পরিবেশ এয়া। জিলাখনের বহু ঠাইত এতিয়াও বানত প্লাবিত হৈ পৰিছে। সমীপবর্তী বহু ঠাই বানত প্লাবিত হৈ পৰিছে। ঘর দুয়ার এৰি ৰাজপথত আশ্রয় লবলগীয়া হৈছে। করিমগঞ্জ চহৰৰ সুপ্ৰাকান্দি, পেটেল নগৰ, বজেন্দ্রনগৰ, শরীফ নগৰ আদি অঞ্চলত এবুকু পর্যন্ত পানী। মানুহৰ লগতে পশুধনো সংকটত পৰিছে খাদ্যৰ বাবে। ইফালে নিরাপদ ঠাই নাপায় বানাক্রান্ত অসম ত্রিপুরা সংযোগী 8 নং রাষ্ট্রীয় ঘাইপথৰ দাঁতিত আশ্রয় লৈছে। লংগাই নৈৰ বাঢ়নী পানীয়ে বুৰাই পেলাইছে বিস্তীর্ণ অঞ্চল। অস্থায়ী আশ্রয় শিবিৰ স্থাপন কৰি ৰাইজে আশ্রয় লোৱাৰ বাবে ঘাইপথৰে চলাচল কৰা যান বাহন সমূহৰ গতি নিয়ন্ত্ৰণ কৰিছে প্ৰশাসনে। এতিয়াও বহু অঞ্চলত হুৰা হুৰে সোমাইছে পানী। সেফটিৰ কাৰণে ইয়াত আহিছো আমি, মানে মানুহখিনি যাতে আপোনাৰ মানে অহা যোৱাত যাতে কষ্ট নহয়, ইপাৰ সিপাৰ হওক পোৱাৰ কাৰণে, গাড়ীবিলাক অলপ শ্ল' শ্ল' চলাবৰ কাৰণে আমি মানে তেওঁলোকক অনুৰোধ জনাইছোঁ। এইটো আপোনাৰ 24 আৱাৰ্ছ ডিউটি থাকিব। মানে 24 আৱাৰ্ছ মানে আপোনাৰ শ্বিফটিং হ'ব, কিন্তু মানে এইটো যেতিয়ালৈকে পানী থাকিব তেতিয়ালৈকে মানে মানুহ যেতিয়ালৈকে ৰাস্তাত থাকিব তেতিয়ালৈকে চলিয়ে থাকিব ডিউটিটো। দুর্যোগ প্রশমন বিভাগৰ তথ্য অনুসৰি এই পর্যন্ত 19খন জিলা প্লাবিত হৈছে। ৰাজ্য প্ৰায় 19খন জিলাৰ 48টা ৰাজহচক্ৰ বিষয়া বানত পৰিছে আৰু এই পর্যন্ত 3 শতাধিক গাঁৱত বান পৰিস্থিতিয়ে ভয়ংকৰ ৰূপ লৈছে। ঠায়ে ঠায়ে নৈ গৰা খহিছে। মঠাউৰি, ছিগি গাঁৱে গাঁৱে পানী সুমাইছে। মঙলদৈ, চিপাঝাৰ, টিহু, নগাঁও, কামপুৰ, কৰিমগঞ্জ, শিলচৰ, হাইলাকান্দি, নলবাৰী, বঙাইগাঁও আদিত বানৰ প্ৰকোপ দেখিবলৈ পোৱা গৈছে। ব্ৰহ্মপুত্ৰকে ধৰি ইয়াৰ নৈ উপনৈসমূহৰ জলপৃষ্ঠ উফন্দি উঠাত বানৰ আশংকা কৰা হৈছে আৰু এই পর্যন্ত বানত মৃত্যু হৈছে 26 জন। ইফালে পাহাৰীয়া জিলা ডিমা হাছাও, কাৰ্বি আংলঙৰো ঠায়ে ঠায়ে বানত প্লাবিত হৈছে। সমান্তৰালকৈ ভূমিস্খলনেও মাৰাত্মক ৰূপ ধাৰণ কৰিছে পাহাৰীয়া জিলা দুখনত। এয়া কত কত পানী হৈছে দেখুৱাই গৈছো আমি। মুঠৰ ওপৰত এক প্ৰকাৰ বানে সংহাৰী ৰূপ ধাৰণ কৰিছে। ইফালে ৰঙিয়াৰ উদিয়ানাতো সংহাৰী ৰূপ বানে ধাৰণ কৰিছে। চতুৰ্থ দিনাও বৰলীয়া নৈৰ তাণ্ডৱ অব্যাহত আছে। বানত ডুব গৈছে অঞ্চলটোৰ ঘৰ দুৱাৰ, পথ সকলো। কোনোৱে যদি বিচনাৰ ওপৰত বিচনা জোৰা দি আশ্ৰয় লৈছে, আন কোনোৱে আকৌ ৰেল লাইনত আশ্ৰয় ল'বলগীয়া হৈছে। মুঠৰ ওপৰত 7 শতাধিক পৰিয়ালৰ ঘৰ দুৱাৰ বিনষ্ট হৈছে। যোৱা 4টা দিনে বানত এইদৰে ককবকাই আছে অঞ্চলটোৰ ৰাইজে। ইনামুল ইছলামৰ প্ৰতিবেদন আগবঢ়াম। হয়, মই আছোঁ ৰঙিয়াৰ উদিয়ানাত। চতুৰ্থ দিনা অব্যাহত আছে বৰলীয়া নৈৰ তাণ্ডৱ, যাৰ ফলত উদিয়ানা অঞ্চলৰ বহু লোক আজি বানৰ কবলত পৰিছে। তেওঁলোকে বিচনাৰ ওপৰত বিচনা জোৰা দি আজি 4 দিনে বসবাস কৰিবলৈ বাধ্য হৈছে। তেওঁলোকে এক দুৰ্বিষহ জীৱন কটাবলৈ বাধ্য হৈছে। তেওঁলোকৰ ওচৰত নাই থাকিবলৈ কোনো ঠাই নোহোৱাৰ পৰিস্থিতিৰ সৃষ্টি হৈছে। তেওঁলোকে ৰেল লাইনত তেওঁলোকে একাংশই বসবাস কৰি আছে। কোনো ধৰণৰ সাহাৰ্য তেওঁলোকে লাভ নকৰাৰ এক গুৰুতৰ অভিযোগ উত্থাপন হৈছে আমাৰ সৈতে। ইয়াত কিছুসংখ্যক বানাক্ৰান্ত তেওঁলোক আছে। তেওঁলোকৰ পৰা জানিবলৈ বিচাৰিম, বাইদেউ আপোনালোকৰ আচলতে কেনেকুৱা আমাৰ ঘৰত পানী সোমাই পুৰা একদম হেৰি হৈ গৈছে। ৰাস্তা ঘাটো পানী, ল'ৰা ছোৱালী স্কুললৈ যাব নোৱাৰে, একদম ঘৰত হেৰি হৈছে আৰু খোৱাৰো অভাৱ। এই ৰেল লাইনত থাকিব লগা হৈছে। কেনেকুৱা আপোনালোকে কি ধৰণে অহা যোৱা কৰি আছে এতিয়া? আমি এতিয়া বৰ্তমান খোজকাঢ়ি যাই আছোঁ। বৰ্তমান এতিয়া তাৰমানে পানী একাংগান হয়, একাঠু হয়, সেনেকুৱা হিচাপত যাই আছোঁ। এতিয়া কোনো চৰকাৰে কোনো সুবিধা দিয়া নাই আমাক।
বা লাচনৰ হৈছে সেইটো দিয়া নাই আমাক আপোনালোকে এতিয়া শিশু খাদ্য যোগান ধৰা হৈছে একো দিয়া নাই চৰকাৰৰ একো চৰকাৰৰ ফালৰ পৰা একোৱেই পোৱা নাই চৰকাৰৰ মানুহ কোনোবা প্ৰশাসনৰ মানুহ হ'ব লগা হৈছে কোনো হ'বলৈ লোৱা নাই আজি চাৰিদিনে তেওঁলোকে এনেধৰণে পানীৰ মাজতে আৱদ্ধ হৈ থাকিব লগা হৈছে আৰু তেওঁলোকে কোনো ধৰণৰ প্ৰশাসনৰ ফালৰ পৰা কোনো শিশু খাদ্য যোগান ধৰা নাই তেওঁলোকক লগতে যিসকল ছাত্ৰ ছাত্ৰী আছে তেওঁলোকৰ ব্যাপক সমস্যাৰ সন্মুখীন হৈছে তেওঁলোক আমাৰ সৈতে আন কিছুসংখ্যক ইয়াতে প্ৰাণাক্ৰান্ত লোক আছে কেনেকুৱা সমস্যা হৈছে আপোনালোকৰ এই বহুত সমস্যা হৈছিল আমাৰ খোৱাৰ অভাৱ তাৰমানে গৰু ছাগলৰ পৰা আধাৰ দিব পৰা নাই গৰু ছাগলকো আধাৰ দিব পৰা নাই মানুহৰো অভাৱ চলি স্কুল যাব পৰা নাই পৰীক্ষা হিকাশ পাইছে বুজি বুজি বহুত অভাৱ আৰু ৰাজ্য ভিন্ন প্ৰান্তৰ লগতে কামৰূপ জিলাতো বানৰ তাণ্ডৱ অব্যাহত আছে প্ৰথমটো বানতে বুৰ গৈছে বাইহাটা চাৰিআলিৰ তিনিখনকৈ গাঁও জলবন্দী পাঁচ শতাধিক পৰিয়াল প্ৰায় অৰ্ধ শতাধিক পৰিয়ালৰ ঘৰ পানীৰ তলত প্ৰথমটো বানত বুৰ গৈছে মুকুন্দপুৰ মুক্তাপুৰ আদি গাঁও যোগাযোগৰ বাবে থকা পথটো ভাঙি নিছে বানে যাৰ বাবে এতিয়া যোগাযোগ ব্যৱস্থাও সম্পূৰ্ণৰূপে বন্ধ হৈ পৰিছে বিভিন্ন প্ৰান্তৰ লগতে কামৰূপৰ আয়ুক্ত কাৰ্যালয়তো কৃত্ৰিম বান কামৰূপ জিলা ক্ৰীড়া বিষয়া কাৰ্যালয় আৰু জিলা স্বাস্থ্য বিষয়া কাৰ্যালয় পানীৰ তলত কৃত্ৰিম বানৰ ফলত কাৰ্যালয়লৈ পানী গচকি অহা যোৱা কৰিবলগীয়া হৈছে কৰ্মচাৰী এপিনে কামৰূপ সত্ৰ ন্যায়াধীশৰ কাৰ্যালয় চৌহদতো পানী উঠাত অতি কষ্টৰে আদালতৰ চৌহদলৈ আহি কৰ্মচাৰী আৰু স্থানীয় ৰাইজে কাম কৰিবলৈ বাধ্য হৈছে দৃশ্য দেখুৱাইছো ৰন্তু বৈশ্যৰ প্ৰতিবেদন আগবঢ়াম হয় আমিন গাঁৱত এতিয়াও একেদৰে আছে কৃত্ৰিম বানপানীৰ সমস্যা আৰু বৰ্তমানলৈকে আচলতে পানী ঠায়ে ঠায়ে ওলাই যোৱাৰ কোনো পদক্ষেপেই লোৱা হোৱা নাই আৰু মই বৰ্তমান য'ত উপস্থিত আছোঁ এয়া কামৰূপ আয়ুক্ত কাৰ্যালয়ৰ সমীপৰ এটা কাৰ্যালয় এয়া হৈছে জিলা ক্ৰীড়া বিষয়াৰ কাৰ্যালয় আৰু পোনে পোনে দেখুৱাই আছোঁ আৰু কেৱল ক্ৰীড়া বিষয়াৰ কাৰ্যালয় নহয় আচলতে এইটো এটা জুডিচিয়েল কোৰ্টৰ চৌহদ আৰু এই কোৰ্টৰ চৌহদতো এনেদৰে পানী আবদ্ধ হৈ আছে বিগত তিনিদিন ধৰি আৰু মই দেখুৱাইছোঁ এয়া দুটাকৈ কাৰ্যালয় আছে ইয়াত জিলা ক্ৰীড়া বিষয়া কাৰ্যালয় আৰু অতিৰিক্ত মুখ্য চিকিৎসা স্বাস্থ্য বিষয়া কাৰ্যালয় পৰিয়াল কল্যাণ বিভাগৰ দুয়োটা কাৰ্যালয় ইতিমধ্যে পানীত আৱদ্ধ হৈ আছে আৰু কাৰ্যালয়টো কৰ্মচাৰীসকলে তথাপিও যৎপৰোনাস্তি চেষ্টা কৰিছে সেৱা আগবঢ়াবলৈ তেওঁলোকে আচলতে পানীত এনেদৰে থাকি থাকি আচলতে চৰ্মৰোগ হৈছে আৰু বিভিন্ন অসুখে দেখা দিছে তথাপিতো তেওঁলোকে তেওঁলোকৰ দায়িত্ব পালন কৰিছে এই অফিচত এনেকৈ পানীৰ ওপৰতে আছোঁ আৰু উপায়টো নাই অফিচ কৰিবই লাগিব পানীৰ ওপৰতে আছো দিনটো তিনিদিনে হ'ল আজি পানী আছে ওলাই যোৱাৰ ব্যৱস্থা নাই নালা নৰ্দমাবিলাক ভৰ্তি হৈ আছে আয়ুক্তৰ কাৰ্যালয়ৰ গাতে লাগি আছে আয়ুক্তগৰাকী নিশ্চয় গম পাইছে কিন্তু এতিয়ালৈকে অহা নাই ইনস্পেকশ্যনত জনাম এয়া ডিষ্ট্ৰিক্ট স্পৰ্টছ অফিচাৰৰ কাৰ্যালয় জিলা ক্ৰীড়া বিষয়াৰ কাৰ্যালয় আৰু কাৰ্যালয়টো অকণমান ভিতৰলৈ দেখাবলৈ অনুৰোধ জনাম এয়া এনেদৰে পানী গোটেই কাৰ্যালয়টোৰ ভিতৰচোৱাত পানী আৰু আমি যদি অলপ আগলৈ যাওঁ আমি যদি অলপ আগলৈ যাওঁ আন এটা কাৰ্যালয় আছে গুৰুত্বপূৰ্ণ কাৰ্যালয় সেয়া হৈছে চিকিৎসা বিভাগৰ এটা কাৰ্যালয় আৰু এই কাৰ্যালয়টো হৈছে এডিশ্যনেল চিফ মেডিকেল হেল্থ অফিচাৰৰ কাৰ্যালয় আৰু এই কাৰ্যালয়টো এনেদৰে পানীত ইতিমধ্যে তল গৈছে আৰু কৰ্মচাৰীসকল এনেদৰে টেবুলৰ ওপৰত আচলতে ৰখি আছে তেওঁলোকে কাম কৰিব পৰা নাই কিয়নো কাম কৰাৰ পৰিৱেশ নাই এইটো মাইথান ষ্টিল নহয় ওচৰ চুবুৰীয়াসকলে লগাইছে।